অসংখ্য গুণমুগ্ধর উপস্থিতিত আজি পঞ্চভূতত বিলীন হল অসমৰ বিশিষ্ট চিত্রশিল্পী অসম সৌরভ বটাপ্রাপ্ত নীলপবন বৰুৱা। নবগ্রহ শ্মশানত রাজ্যিক মর্যাদার যশস্বী চিত্রশিল্পীগার শেষকৃত্য সম্পন্ন করা হয়। ইয়ার পূর্বে বেলতরাল সৌলভনগরের আরম্ভ হওয়া অন্তিম যাত্রাত প্রয়াত বৰুৱাক চানমারির আর্টিস্ট গিল্ড আর রবীন্দ্র ভবনত গুণমুগ্ধ সকলে শেষ শ্রদ্ধা জানায়। নবগ্রহ শ্মশানত চিত্রশিল্পীগার ভতিজা সুজয় বৰুৱাই ধর্মীয় রীতি নীতি অনুসরি মুখাগ্নি করে। শেষকৃত্য অনুষ্ঠানত উপস্থিত থকা রাজ্য সরকারের সাংস্কৃতিক মন্ত্রী বিমল বৰাই শিল্পীগার বিয়োগত গভীর শোক প্রকাশ করে কয় যে নীলপবন বৰুৱাৰ প্রয়াণত রাজ্যবাসী চিত্রকলার এগারী একনিষ্ঠ সাধক আর এগারী বরণ্য ব্যক্তিক হেরালে। কেইদিনমানৰ পূৰ্বে বুঢ়া সত্ৰীয়া বশিষ্ঠদেৱ শৰ্মা ডাঙৰীয়াৰ মৃত্যু মহাপ্ৰয়াণ হৈছে। তাৰ দুদিন পিছতে নিপুণ গোস্বামী ডাঙৰীয়াই এই আমাৰ মাজৰ পৰা তেওঁ পৰলোকলৈ গমন কৰিছে। তেওঁ অন্ত্যেষ্টিক্ৰিয়া চলি থকা অৱস্থাতে নীলপৱন বৰুৱা ডাঙৰীয়াও ইহলীলা সম্বৰণ কৰিছে। গতিকে খুব এটা বেদনাদায়ক মুহূৰ্ত সমগ্ৰ অসমবাসীৰ কাৰণে। তিনিওজনে তেওঁলোকৰ জীৱনকালত যথেষ্ট বৰ্ণাঢ্য ব্যক্তিত্বৰ অধিকাৰী হৈ তেওঁলোকে বহু অৱদান আগবঢ়াই থৈ গ'ল আমাৰ সমাজখনক, যিয়ে ভৱিষ্যতৰ দিনত আমাৰ নতুন প্ৰজন্মই বাট বুলিবৰ কাৰণে সেইসমূহক সমল হিচাপে লৈ আগবাঢ়িব পাৰিব। তেওঁলোকৰ সৃষ্টিসমূহে সদায় আমাক সাহস দিব, প্ৰেৰণা দিব, শক্তি দিব, বল বুদ্ধি দিব। আৰু আটাইতকৈ ডাঙৰ কথা, নীলপৱন বৰুৱাদেৱৰ রং তুলিকাৰ মাজতো আৰু এক বেলেগ ধৰণৰ অনুভৱ আছিলে, তেওঁৰ উপলব্ধি আছিলে। কোকিল কণ্ঠী গায়িকা দীপালী বাইদেউক যেনেধৰণে পৰিচৰ্যা কৰি সুদীৰ্ঘ বছৰ বছৰ জুৰি তেখেতে এজন স্বামীৰ যি দায়িত্ব, নিজৰ পত্নীৰ প্ৰতি থকা যিটো প্ৰেমৰ নমুনা পৰিচয় দাঙি ধৰিলে, ইয়ে আমাক সঁচাই খুব আপ্লুত কৰে। আৰু আমাৰ সমাজখনেও নীলপৱন বৰুৱাদেৱৰ পত্নীৰ প্ৰতি থকা সেই তেনে প্ৰেমৰ কথা আলোচনা কৰিব লাগে, চৰ্চা কৰিব লাগে, কাৰণ প্ৰেমৰ জৰিয়তে এখন সুন্দৰ সংসাৰ হ'ব পাৰে।